তোমাৰ কথাবোৰ শুনি সঁচাই বেয়া লাগিছে। কিন্তু তই যি কৰিলি ভালেই কৰিলি। নাজানো মই ভাল কৰিলোঁ নে বেয়া কৰিলোঁ, মই তেওঁক মাত্ৰ যিকোনো উপায়েৰে ঘূৰাই আনিব বিচাৰিছোঁ। আচলতে কি জান, সব মতা মানুহবোৰ একেই। আমি যদি তেওঁলোকক বেছি গুৰুত্ব দিওঁ, তেওঁলোকে ভাবে আমি যেন একোৱেই নাজানো। ঠিকেই কৈছ, আৰু তেওঁলোকে আমাৰ এইবোৰ কথাৰ ফাইদা উঠাই আমাৰ চকু ধূলি সানি এইবোৰ কাম কৰিবলৈ আগুৱাই যায়। এইবাৰ গৌতমে মোৰ পৰা ভাল শিক্ষা পাই থৈছে। ময়ো বাস্তৱক ভাল শিক্ষা দি থৈছোঁ নহয়। এতিয়া সেইকাৰণে তেনেকুৱা কাম কৰিবলৈ সাহসো নকৰে আৰু মোক নুসোধাকৈ একো কামো নকৰে। এতিয়া মই যেনেকৈ বিচাৰোঁ তেওঁ মোক তেনেকৈ ৰাখে। মই হেণ্ডপেক হাজবেণ্ড ভাল নাপাওঁ ইমন। মই বিচাৰোঁ হাজবেণ্ড ৱাইফৰ সম্পৰ্কৰ মাজত মিছা কথাই যাতে আশ্ৰয় নাপায়। কাৰণ এটা মিছা কথা লুকুৱাবলৈ মানুহে হাজাৰটা মিছা কথাৰ আশ্ৰয় ল'ব লাগে। একজেক্টলি। বাৰু যি হ'ল ভালেই হ'ল দে। কিন্তু এটা কথা, তই কিন্তু গৌতমক বেছি বিশ্বাস নকৰিবি। কাৰণ এষাৰ কথা আছে নহয়, এবাৰ সাপে খুটিলে কেঁচুলৈ ভয় থাকে। ঠিক আছে দেইমন, মই আজি যাওঁ, দেৰি হ'ল। তই যে আহিলি বৰ ভাল লাগিল জাননে। তয়ো আহিবিচোন আমাৰ তালে। কি জান, আচলতে যাবলৈ মন যায়, কিন্তু তোৰ যে প্ৰব্লেমবোৰ চলি আছে। এতিয়া আৰু এইবোৰ টেনশ্যন নাই, তোৰ যেতিয়া মন যায় আহিব পাৰিম। ঠিক আছে, তেনেহ'লে যাম দে। ঠিক আছে, আজি মই আহোঁ। তোৰ লগত কথা পাতি মনটো বহুত পাতল লাগিছে। চা, মনৰ কথাবোৰ মনতে সোমোৱাই নাৰাখিবি, কাৰোবাৰ লগত শ্বেয়াৰ কৰিবি। কাৰোবাৰ লগত শ্বেয়াৰ কৰিলে মনটো ভাল লাগে। তোৰ প্ৰব্লেমবোৰ মোৰ লগত শ্বেয়াৰ কৰিবি, মই বেয়া নাপাওঁ নহয়। বন্ধু যদি বিপদৰ সময়ত কাম নাহে তেনেহ'লে তেনেকুৱা বন্ধুৰ কি প্ৰয়োজন, নহয় জানো? ঠিক আছে দে, আজি বহুত দেৰি হ'লো, মই যাওঁ। ঠিক আছে, বাই, টেক কেয়াৰ। বাই বাই। বাই। কি চিন্তা কৰিছে? ঘূৰি ফুৰিব নালাগে, যায় যদি একেবাৰে বিয়াৰ পিছত যাব। নাযাওঁ বাৰু, কিন্তু এটা কথা মোৰ ভাল লাগিছে।